বুধবাৰে হোটেল প্ৰাগ কণ্টেলত অসম জাতীয় পৰিষদৰ সংবাদমেল। এজেপিয়ে মুকলি কৰিলে সদস্য ভৰ্তিৰ অনলাইন এপ। www.asamjatiyaparishad.org ৰ জৰিয়তে এজেপি সদস্যৰ বাবে আবেদন কৰিব পাৰিব। বহুকেইজন ব্যক্তিক ৰাজ্যিক আহ্বায়কৰ নতুন দায়িত্ব প্ৰদান। এজেপিয়ে অতি শীঘ্ৰে গঠন কৰিব যুৱ মহিলা কৃষক শ্ৰমিক সংগঠন। সদস্য ভৰ্তিকৰণ হৈ আছে, ঘৰে ঘৰে আমি ইতিমধ্যে অসমৰ গণৰাজ্যৰ ওচৰলৈ আমি গৈছোঁ, আমাক গ্ৰহণ কৰিছে। কিন্তু বিভিন্ন প্ৰান্তৰ পৰা বাৰে বাৰে আহিছে যে অনলাইন মেম্বাৰশ্বিপটো হ'ব বিচাৰিছে। অসমৰ বাহিৰত থকা আমাৰ অসমৰ সন্তানসকল আৰু ভাৰতবৰ্ষৰ বাহিৰত থকা অসম সন্তানসকলেও অসম জাতীয় পৰিষদক শক্তিশালী হোৱাটো বিচাৰিছে, আঞ্চলিকতাবাদী স্বাৰ্থত। আৰু তেখেতসকলে যিহেতু ইয়াত আহিব নোৱাৰে, কভিডৰ কাৰণে বহুত আহিব নোৱাৰে, আৰু সেইকাৰণে অনলাইনটোত খুব গুৰুত্ব দিছে। আৰু যে আজি সেইকাৰণে আমাৰ মুখ্য আহ্বায়ক ডক্টৰ ছাৰে ইতিমধ্যে এই অনলাইনটো মুকলি কৰিছে। আৰু অসমত জাতীয় পৰিষদৰ ইতিমধ্যে সংগঠন সুকীয়াভাৱে আগবাঢ়িছে। জিলা সমিতিসমূহ ইতিমধ্যে আহ্বায়ক কমিটি হৈছে, সমষ্টি সমিতি সমিতিসমূহ ইতিমধ্যে হৈছে, আৰু সমষ্টি সমিতিসমূহৰ লগতে আমাৰ আঞ্চলিক পৰ্যায়ৰ লগতে বুথ কমিটিলৈ আমি পদক্ষেপ ইতিমধ্যে গ্ৰহণ কৰিছোঁ। আজি আজি অসমৰ বিভিন্ন প্ৰান্তৰ পৰা আহ্বায়কসকলৰ লগত এই বিষয়ে বিশেষভাৱে আলোচনা কৰা হৈছে। আৰু আমাৰ ৰাজ্যিক আহ্বায়ক মণ্ডলীত আমি কেইগৰাকীমান বিশেষ নেতা আমি নেতৃত্ব দিছোঁ। মই এই কথাখিনি আপোনাৰ লগত জানিবলৈ বিচাৰিছোঁ। যোৰহাটৰ অসম আন্দোলনৰ পৰা জড়িত প্ৰথম ছাত্ৰ সংঘৰ একলৰ নেতা নীৰেণ শৰ্মা আমি ৰাজ্যিক আহ্বায়কৰ দায়িত্ব দিয়া হৈছে, নীৰেণ শৰ্মা। পাৰ্থপ্ৰতিম বেজবৰুৱা তেখেত আঞ্চলিক আলাবাদীৰ অন্যতম নেতা। চন্দ্ৰপ্ৰসাদ শৰ্মা খাণ্ডেলৱাল তেখেতক ৰাজ্যিক আহ্বায়কৰ দায়িত্ব দিয়া হৈছে। সিদ্ধাৰ্থ চৰকাৰ তেখেতক ৰাজ্যিক আহ্বায়কৰ দায়িত্ব দিয়া হৈছে। ৰাফেল কুজুৰ ইতিমধ্যে আমি দিছিলোঁ, আজি আনুষ্ঠানিকভাৱে তেখেতক ৰাজ্যিক আহ্বায়কৰ দায়িত্ব দিয়া হৈছে। বেণু মাধৱ ঘোষ দবকাৰ, আমি হোজাই জিলাৰ দবকাৰ, বেণু মাধৱ ঘোষক ৰাজ্যিক আহ্বায়কৰ দায়িত্ব দিয়া হৈছে। লুৎফুৰ ৰহমান ৰাজ্যিক আহ্বায়কৰ দায়িত্ব দিয়া হৈছে। মৌচুমী শৰ্মা আৰু আব্দুল হাছিব, এই দুয়োগৰাকী হোজাই জিলাৰ, এই দুয়োগৰাকী আমি ৰাজ্যিক আহ্বায়কক দায়িত্ব দিয়া হৈছে। বন্ধুসকল, সংগঠনৰ ক্ষেত্ৰত আজি বিষয়ভাৱে আমি আলোচনা কৰিছোঁ। আৰু এটা নিৰ্দিষ্ট সময়সীমাৰ ভিতৰত জাতীয় পৰিষদ সমগ্ৰ অসমত আমি শক্তিশালী কৰাৰ ক্ষেত্ৰত ইতিমধ্যে আমি পদক্ষেপ গ্ৰহণ কৰিছোঁ। আৰু এই সময়ত আমি আহ্বায়ক ক্ষেত্ৰত আমাৰ আৰুগৰাকী আছিলে জুনাইদ গুণা হাজৰিকা। জুনাইদ আমাৰ শক্তিশালী জিলা সমিতি গঠন হৈছে। জুনাইদ গুণা হাজৰিকা আমাৰ ৰাজ্যিক আহ্বায়ক হিচাপে ইতিমধ্যে দায়িত্ব দিয়া হৈছে। বন্ধুসকল, আহ্বায়ক মণ্ডলে আজি সভাত বিশেষকৈ সাংগঠনিক ক্ষেত্ৰখনত আমি বিশেষকৈ গুৰুত্ব দিছোঁ। আৰু জাতীয় পৰিষদে আমি এটা নিৰ্দিষ্ট সময়সীমাৰ ভিতৰতে সংগঠন শক্তিশালী কৰাৰ লক্ষ্য লৈ আমি কিছু সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। সিদ্ধান্তসমূহ আমি আপোনালোকৰ জৰিয়তে আঞ্চলিকতাবাদক বিশ্বাস কৰা ৰাইজৰ ওচৰলৈ দিব বিচাৰিছোঁ। আমি জিলা আহ্বায়ক সমিতিসমূহ, জিলা আহ্বায়ক সমিতি, এই জিলা আহ্বায়ক সমিতিসমূহ 22 অক্টোবৰৰ ভিতৰত আমি সম্পূৰ্ণ কৰিম। ইতিমধ্যে যথেষ্টখিনি হ'ল, তথাপি বাকীখিনি 22 অক্টোবৰৰ ভিতৰত আমি সম্পূৰ্ণ কৰিম। সমষ্টিসমূহ আহ্বায়ক কমিটি আমি 30 অক্টোবৰৰ ভিতৰত আমি সম্পূৰ্ণ কৰিম। 126টা সমষ্টি আমি 30 অক্টোবৰৰ ভিতৰত আমি সমষ্টিসমূহ সম্পূৰ্ণ কৰিম। ইতিমধ্যে প্ৰস্তুতি চলি আছে, বহুকেইটা সমষ্টি ইতিমধ্যে সম্পূৰ্ণ কৰা হৈছে। আঞ্চলিক পৰিষদৰ পঞ্চায়ত পৰিষদ 15 নৱেম্বৰৰ ভিতৰত আমি এই সাংগঠনিক কমিটিবিলাক আমি সম্পূৰ্ণ কৰিম। আমি জিলা সমিতিসমূহ, যিহেতু প্ৰশাসনিক যিটো জিলা, সেই জিলাবিলাকেই জাতীয় পৰিষদৰ জিলা, আৰু এই জাতীয় পৰিষদৰ জিলাসমূহসমূহ 10 নৱেম্বৰৰ ভিতৰত আমি সম্পূৰ্ণ কৰাৰ প্ৰস্তুতি লৈছোঁ। 20 নৱেম্বৰৰ ভিতৰত আমি জিলা সমিতিসমূহ আমি সম্পূৰ্ণ কৰিম। আৰু 10 ডিচেম্বৰৰ ভিতৰত সমগ্ৰ অসমত প্ৰতিটো সমষ্টিত আমি বুথ কমিটি আমি সম্পূৰ্ণ কৰিম। 10 ডিচেম্বৰৰ ভিতৰত অসমৰ 126টা সমষ্টিত আমাৰ বুথ কমিটি আমি সম্পূৰ্ণ কৰিম। ইতিমধ্যে বহুকেইটা সমষ্টিত, বহুকেইখন জিলাত ইতিমধ্যে বুথ কমিটি চলি আছে, কিন্তু আমি সমগ্ৰ অসমতেই 10 ডিচেম্বৰৰ ভিতৰত আমি বুথ কমিটি সম্পূৰ্ণ কৰিম। গতিকে সাংগঠনিক ক্ষেত্ৰত এইকেইটা সিদ্ধান্ত লোৱাৰ লগতে আমি 16 তাৰিখে জাতীয় পৰিষদৰ
যি এটা শক্তিশালী অংগ যুৱ শক্তিটো, যুৱ এই সংগঠন, এই যুৱ সংগঠন আমি 16 তাৰিখে গুৱাহাটীত আমি ৰাজ্যিক ভিত্তিত আমি গঠন কৰিম। অসমৰ বিভিন্ন প্ৰান্তৰ পৰা শক্তিশালী যুৱকসকলক একত্ৰিত কৰি 16 তাৰিখে অসম জাতীয় পৰিষদৰ অন্যতম শক্তি এই যুৱসকল।